ইসরাম ফন ভিউটো চাওক, ৰাতিপুৱা গোটেই জাৰ্ণিটোত আমাৰ চলি আছে কমলা। ৰাস্তাত কি পাইছো নাজানো, মুঠতে এফালৰ পৰা যি পাইছো লৈ লৈছো লৈ লৈছো। নমস্কাৰ, টিপচাকি এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। উপস্থিত আছোঁ আমি বৰ্তমান বগীবিল, বগীবিল দলঙত এইকাৰণে উপস্থিত আছোঁ, আমি যাম পাচিঘাট, পাচিঘাটৰ পৰা যাম ডাম্বুক, ডাম্বুকৰ পৰা যাম আমি ৰয়িং। এটা ট্ৰিপ আছে, ৰাউণ্ড দিম, আৰু আচলতে তাৰে ভাল লগাখিনি আমি আপোনালোকৰ মাজত ভাগ বতৰা কৰাৰ প্ৰয়াস কৰিম। আমাৰ লগত কোন আছে পিছত দেখুৱাম, ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আচলতে যিটো আমাৰ যাত্ৰা, যাত্ৰাটো দেখুৱাম আৰু তাৰ যিখিনি ভাল লগা বেয়া লগা সেইখিনি দেখুৱাৰ প্ৰয়াস কৰিম। বলক ভিডিঅ'টো চাই থাকক, এনজয় কৰক। আহি উপস্থিত হৈছোহি পাচিঘাট, আৰু পাচিঘাটত দেখা গৈছে এদল অসমীয়া সমবেত হৈছে আৰু তেওঁলোকে এটা অনুষ্ঠান আয়োজন কৰিছে। শ্ৰী বিজয় ৰাজখোৱাদেৱক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আহি উপস্থিত হ'লোহি পাচিঘাট, আৰু পাচিঘাটৰ বোদাক, আৰু আমি গৈ আছোঁ এতিয়া আপোনাৰ ডাম্বুক অৰেঞ্জ ফেষ্টিভেল, কমলাৰ উৎসৱ। ইয়াতো কমলা চাওক, কমলা ল'লোঁ, খাইছোঁ, ৰাস্তাটো আচলতে কমলা খাই খাই আহি আছোঁ। আহক আমি গৈ থাকোঁ, ইয়াত অলপ দেৰি ৰখিলোঁ আচলতে কমলা ল'বলৈ। পাচিঘাটৰ পৰা এতিয়া গৈ আছোঁ আমি ডাম্বুকৰ অভিমুখে। ৰাস্তাটো দেখিছে খুব ধুনীয়া ৰাস্তা, আৰু পাহাৰ বুলিলে যিহেতু অৰুণাচল, আৰু অৰুণাচলৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য তাকেই দেখুৱাই দেখুৱাই গৈ থাকিম। আচলতে গাড়ীৰ পৰা বেছি ভিডিঅ' নকৰোঁ, আমি তাত গৈ পাই বাকী ভিডিঅ'খিনি আৰম্ভ কৰিম। এতিয়া আমি গৈ আছোঁ, গৈ এতিয়া ক'ৰ পালোহি নাজানো আচলতে, আৰু এক ঘণ্টামানৰ পাছত গৈ আমি উপস্থিত হ'মগৈ ডাম্বুকত। প্ৰাকৃতিকভাৱে যিহেতু চহকী, আপোনালোকক ক'লোৱে অৰুণাচল, আৰু বেছি বহাই কোৱাৰ প্ৰয়োজন নাই। ইয়াতে আমি আহি পাই গ'লোহি এইডোখৰ ঠাইৰ নাম চিলুক। আচলতে ডাম্বুকলৈ গৈ থকা ৰাস্তাত লিখা আছে ধুনীয়াকৈ আই লভ চিলুক, আৰু দুজন আমাৰ ধুনীয়া ধুনীয়া মানুহ লগত আছে, কি টেনচন নাই হয়নে, লগত বোলো ধুনীয়া ধুনীয়া মানুহ দুজন আছে, ঠিক এতিয়া ফটোকপি মাৰি দিব লাগে। আহি পালোহি ডাম্বুকলৈ, আৰু আছে 22 কিলোমিটাৰ, ৰয়িঙলৈ 55 কিলোমিটাৰ। আপোনালোকে যিহেতু দেখিলে ইয়াৰ যিসমূহ নদী, আচলতে অৰুণাচলৰ নদীসমূহ খৰস্ৰোত নদী, এনেকৈ প্ৰায় শুকান হৈ থাকে, আৰু কিন্তু পানী আহিলে পূৰা ঢল হৈ যায় যেতিয়া পাহাৰত বৰষুণ দিয়ে, আৰু শিলবোৰ খুব ধুনীয়া বগা, আচলতে ভাল লাগে এনেকুৱা পৰিৱেশ। আৰু গোটেই গোটেই ক'লোৱে যিটো প্ৰাকৃতিক যিটো বাতাৱৰণটো খুব ধুনীয়া, সেউজীয়া সেউজীয়া, তাৰ মাজতে এইদৰে দেখি ভাল লাগে। ইসরাম ফন ভিউটো চাওক, কি মজা, ফটো চটো মারিব লাগে নয়, কেনেকা পাইছে ফন ভিউটো, কেনেকা পাইছে, ধুনিয়া আইছে, রাস্তাটো একদম ধুনিয়া রাস্তা, রাস্তা সুন্দর, আর পাহাড়ের পরিবেশ সুন্দর, উপর উড়ি আছে ইগল, ইগল হাইজনি কত গল, ইগল উড়ি আছে, জুম নকরো, মজা ভিউ, মজা।
এইটো এখন সিয়াং নদী হব পারে আর কি নদী আসলে না জানো চাব লাগিব তলত সব পানিখিনি সব আর সৌয়া পিকনিক খাই আছে তলত ইয়াত রখিছে এলোকে ফটো মারত ব্যস্ত পড়া একদম হুড়া ভর্তি করে কমলা ওপরে যা এই অরেঞ্জ ফেস্টিভেল কোন জায়গাতে হয় অরেঞ্জ ফেস্টিভেল তো ইয়াত পুরা দুই কিলোমিটার মান হবে আর দুই কিলোমিটার আচ্ছা ঠিক আছে বাই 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 এয়া তাতে পাই যাব তাতে ভি লাগিলে এই হেৰি পাই যাব না না বাগানতে কমলা বাগানতে হোমাব না না ইয়াতে দোকানতে হেৰি হব আচ্ছা আচ্ছা ঠিক আছে ফেস্টিভেল তো দুই কিলোমিটার মান হব এটা কমলা মেন ন কমলা লবা নাকি ভাই না কমলা লম সাইজ খালে কমলা কিন্তু সাইজ অল হরু হ পাইছ না না বাড়ি পা লয় খলব লাগে এটো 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 কি হয় বছর ই কি আহে আচ্ছা কিতনা প্রাইস ই কিতনা কিতনা 2500 2500 কম নাই হোগা লে লো এক পুরা মিঠা হো গিয়া পুটিন এক কমলা কমলা পুরা কে বাই পা নলয় নেকি কিতনা কাহে 100 রাতিপুয়া গোটে জার্নিত আমার চলি আছে কমলা বতর ফল খাব লাগে আর দ্বিতীয় কথা ইয়াত আহিছো কমলা রাজ্য তো কমলা তো খাবই লাগিব লই আছে কমলা কিনি আছো দি ডিগিটো দেখাব লাগিব এলে এলে ডিগিটো দেখি দে কমলা আছে আমার আমার ডিগিটো গোটে কমলা কমলা মানে তো হেই গোটেখিনি খাওয়ালে এইবো আর আর কে আর লবলে আছে এটা ভগাই খাব লাগিব এটা মানে খাই দিব লাগিব তেওঁক দিলো তারপর তুমি লোয়া দুপুরা দুপুরা বই কমলা আর লিয়ে লিয়ে খাই দিব এটা কি বস্তু আছে ন এই রহি এমে কম নাই হোগা এ এ এ রাইস বিয়ে এবে হইবে দেখাবি এরো আমা হাসছো এ কমলা বোন মে যা কমলা তো মিঠা না ফুটেছে এটো টেস্ট কই পাইছো ম কমলা তো আমা তো মিঠা না হয় আমা তো বেশি সা এরো কই বেশি মিঠা হে কমলা কমলা বেশি মিঠা নে এরো কেটা পা 200 হে তো কম হসা আগত জীবন কিটা কমলা খাইছো তা তুলনা এটো বেশি মিঠা মানে সেম হে না তোমালোকে যাবা ল'লে আমি যাবা লওঁ মানে মোবাইলা দিয়ক মানে কোবালে গ'লে কয় না কি কি আনলি বুলি আমি কমলা কমলাকে লৈ দিয়ে মানুহক মানে বিলাই যাম অঁ বিকি পল লৈ যাওঁ নেকি তোমাৰ দোকানৰ আগফালে মেলি দিম তাৰপিছত এটাক ডেমো থৈ দিম মানে অলপ ফুটা ফুটা উলিয়াই তাৰপৰা মানুহক ইয়াত যেনেকৈ এটা দিছে আমি তাত এফুটা দিম খাবলৈ এতিয়া নতুনকৈ আৰু এইখিনি যোগ হ'ল আগৰখিনি এইখিনি আছিলে আৰু আছে আৰু এই ইমানটোলৈকে কমলা কমলা কৰি ল'ম আৰু তাৰপিছত সোণাৰীত গৈ বিকি থাকিম আমি এইফালে ইয়াততো কমলাখিনি এইখিনি বিকি আছে দেখিছে নহয় আৰু কমলা বিকি থকা কমলাখিনি সেই তাৰপৰা আনে মই অলপ জুম কৰি দেখাব লাগিব এইবোৰ কমলা গছ কমলা বাগান আর রাস্তাটো তো কথা কব নালাগে আমি সেই তা বাড়ি এখনলে যাম আর বাড়িখনের পর কমলা চিঙি চিঙি খাব লাগিব এইফালে আমার ড্রাইভার গাড়ি স্টার্ট দিলেই এই মোক মোক এই কইছ কত রাম রাম মোক এই কমলা কি হল খুলিছে নাই কমলা কোথা পুরা দিছে মানে কল আপনি এটা গোসা ক কি আমার ড্রাইভার কমলা কমলা আছে ড্রাইভার আছে রেডি আছে বড়িয়া জাম্বুক ফেস্টিভেলত আসলে মানুহ ইয়াতো আছে এই হাই এন্ড এডভেঞ্চার ধুনিয়া কেম্পিং হয়ে আছে ভিতর আমি ইয়াত ভিতর নুসুমাও আগলে যাও
এয়া হৈছে যেটো ডাম্বুক ফেস্টিভেল, ডাম্বুক অরেঞ্জ ফেস্টিভেলৰ যেটো প্ৰৱেশদ্বাৰ। আসলতে হোমায় অহা ৰাস্তাটো সব শিলা দি পিনি খুব ধুনীয়াকৈ সজাইছে, আৰু সেইটো মেইনটো হৈছে গেটখন তেওঁলোকৰ যেটো ট্ৰেডিশ্যনেল তাক ব্যৱহাৰ কৰিছে। এয়াই হৈছে অপৰূপা অৰুণাচল, অপৰূপা অৰুণাচল বোলে এটা নাম, ভাল নাম দিছো ন, অপৰূপা অৰুণাচল নাম দিছো মই। এতিয়া এখানে পোষ্টো দিছে ধুনীয়াকে, ফটো মাৰি দিব লাগে। আমাৰ এজন ভাল ফটোগ্ৰাফাৰ আৰু সেই লগত বৃদ্ধজন লৈ আছে, বুঢ়া মানুহজন। অঁ ঠিক আছে, মাৰা মাৰা। ডাম্বুকৰ পৰা একপাক ঘূৰি আহিলোঁ। আচলতে আমি পাচিঘাট হৈ ডাম্বুক হৈ আহিলোঁ আৰু আহি এতিয়া পালোহি আমি ৰয়িং, আৰু ৰয়িঙত আমি এই যি সৌন্দৰ্য অলপ চাই যাওঁ বুলি আহিলোঁ, কাৰণ বছৰত বহুত এবাৰেই অহা হয়, গতিকে সেইখিনি আছিলে। আৰু বাকী গোটেই ভিডিঅ'টো আছিলে কমলাক লৈ। আচলতে কমলাৰ যিটো চাহিদা, কমলাৰ যিটো সোৱাদ, সেইটো আৰু মই বেছি বহলাই ক'ব নালাগে। ভিডিঅ'টো ইমানখিনি আছিলে, কমলা দেখুৱালোঁ। এইফালে আহিলে আচলতে মই এইবোৰ বস্তু লওঁ, এইটো বেগেনা 100 টকা, এইখিনি মানে কি হ'ল খেতি নকৰে 100, এনেকুৱা পৰা লওঁ বস্তুটো, লোকেল হয় আৰু খেতি মানে কি হ'ল নিজৰ ঘৰত কৰাটো খাবলৈ খুব ভাল। আৰু এইফালে এখন বজাৰ চলি আছে। বিজয়দা কি ল'লে? অঁ নামটো নাজানো। আৰু কমলাটো কথা, কমলাটো দেখাব লাগিব ভাই, কমলা কমলা। অঁ মিছা মাছ ইয়াত কিন্তু একদম জীয়া জীয়া হৈ আছে, জীয়া মাছ, এইটো মিছা মাছ। খালি মই ঘৰত আহিব পাৰে ল'ব পাৰে, ৰয়িঙলৈ আহিলে সকলোৱে ল'ব পাৰে, চবেই ল'ব পাৰিব। এইটো 100 টকা 100 টকা এক পোৱা পোৱা। আৰু গোটেই কমলা কাহিনীটো, এইটো কমলাই কমলা। ৰাস্তাত কি পাইছোঁ নাজানো, মুঠতে এফালৰ পৰা যি পাইছোঁ লৈ লৈছোঁ, লৈ লৈছোঁ মানে কি চব একদম ফ্ৰেছ বস্তু। এইটো বেঙেনা আমিতো ল'লোঁ, দেখিলে এইখিনি লাই পাত, এইফালে আছে ৰঙালাও, আৰু গোটেইখিনি মানে বেছি ইয়াত কমলা আছে, কমলা কমলা এইখিনি আচলতে বস্তু। আৰু আৰু ৰাস্তাত কি পাম ল'ব লাগিব। আমি ঢলা শদিয়াৰ দলঙত, এছিয়াৰ আচলতে এটা ৰাউণ্ড দিলোঁ, গম পালেই পাচিঘাট হৈ ডাম্বুক অৰেঞ্জ ফেষ্টিভেল, তাৰপিছত ৰয়িং, ৰয়িঙৰ পৰা এতিয়া আহি পালোহি আমি ঢলা শদিয়া। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, প্ৰথমৰ পৰা দেখুৱাৰ প্ৰয়াস কৰিলোঁ, আচলতে ভাল লগা বেয়া লগাখিনি আমি ভাগ বতৰা কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আজিলৈ সামৰণি, আৰু এটা নতুন ভিডিঅ'ত আকৌ লগ পাম।